हेलो गाइस, अस्सलाम वालेकुम, सत श्री अकाल, केम छो, कसे काय के रुआ ले के मन नाच, वेलकम बाय रेहान व्लॉग्स। और मय आज अपना कछु जे आज मि जाम जुआ, और जुआ होइसे एडखर जेगा जो वाटरफॉल एखन আছে, और जंतु जुवाहाटी पा 4 आवर्स और डुइट আছে, हेकाना एरा ट्रिप टू साउ। किमान धुनिया देखिसे न गस गिस ब किमान धुनिया न गाइस, ओ किमान धुनिया। आरो गाइस आगे आगे साथिक ब म वीडियो दु तिते लके म कमन चुप हो जाओ। ক্রাংসুরি ওয়াটারফলস ওয়াটারফলস চাবলে গেলে অকমান দেরি লাগিব, আপনার টিপটুকে দেখাই দিব আর হয় না গাইস, বল আগে ভিডিওটো। আৰু গাইজ দেখিছেনে ৱাটাৰফলছ যাব কাৰণে কিমান ধুনীয়াকৈ ৰাস্তাৰে বনাই থোৱা আছে, বহুত তলে যাব লাগে, ৱাটাৰফলছটো বৰ ধুনীয়া গাইজ। আৰু আপোনাক মই দেখাই আছোঁ, বলক এক মিনিট, বলক বলক গাইজ বলক, আৰু গাইজ সেইটো হৈছে ৱাটাৰফলছটো, দেখিছেনে কিমান দীঘল, দেখিছেনে গাইজ বৰ ধুনীয়া ন গাইজ। আৰু ইয়াৰ পৰা তললৈ নামি যাবলৈ কমচে কম 15 মিনিটছ লাগি যাব, আৰু তেতিয়ালৈকে আপুনি ভিডিঅ'টো চাই থাকক এণ্ড বাই গাইজ। আমি তললৈ আহি আছোঁ আৰু আৰু তললৈ যাব লাগিব, কিন্তু তাতকৈ আগত এইটো দেখিছেনে ইমান ধুনীয়াকৈ আধা পাহাৰৰ আধা চাইডে ৰ'দ পৰিছে, আধা চাইডে মানে ৰ'দ পৰা নাই, মানে ধুনীয়াকৈ ইমান ধুনীয়া দেখিছেনে। আৰু সেই তলফালে ৰিয়েল ৱাটাৰফলছটো দেখিছেনে, ইমান ধুনীয়া ন গাইজ, সেইফালে দেখিছেনে মানুহ পূৰা চুইমিং কৰি আছে, ময়ো যাম, ময়ো চুইমিং কৰিম, পিছে মই চুইমিং নাজানো, মই চেষ্টা কৰিম যাতে মোৰ ককাই জানে, মই যাতে চেষ্টা কৰিম মই তাৰপৰা শিকিব পাৰোঁ। আৰু সেই দেখিছেনে তালৈ ইমান ধুনীয়া দেখিছে গাইজ, পানীখিনি চেফা, ইমান ধুনীয়া হয়, ইমান ধুনীয়া দেখিছে গাইজ, কওকচোন। আৰু আপুনি জোঁৱাৰিলৈ আহিলে যদি চুইমিং নাই কৰা তোলে একো নাই কৰে, আপুনি ইয়াৰ মানে মজাই বেলেগ, আপুনি কি দেখিছেনে কি মজা ন গাইজ, পানীৰ আৱাজ শুনিছেনে গাইজ, কি ধুনীয়া, ও ইমান ভাল লাগিছে গাইজ। সেয়া গাইজ দেখিছেনে মানুহে সাঁতুৰি আছে,
আৰু মই আপোনাক তলত দেখা তলত যোৱাৰ পিছত দেখাম, আপুনি তেনেকৈ চাই থাকিব দেই গাইজ। আৰু গাইজ এইডোখৰ তলৰ পৰা নাজাৰা কি ধুনীয়া নাজাৰা ন গাইজ। মই শ্বিলঙত বহুত ৱাটাৰফল দেখিছোঁ কিন্তু ইয়াৰ নিচিনা ইমান সুন্দৰ বিউটিফুল দেখা নাই কিন্তু গাইজ। আপুনি কমেণ্ট ছেকশ্যনত জনাব, হয় নাই ক'বচোন গাইজ ইমান ধুনীয়া বিউটিফুল আপুনি দেখিছে নেকি কেতিয়াবা, মানে ৱাটাৰফলছ দেখিছে নেকি গাইজ, কি মজা লাগিছে। মই অকণ ইয়াৰ পৰা এনজয় কৰি থাকোঁ, আপুনি ৱাচ কৰি থাকক, বাই। মজা লাগিলে আজি সব ৱাটাৰফল। পাপা চাহ কৈ দিয়া, মজা লাগিলে আজি দেই, একদম যে এপিক লাগি গ'ল আজি, সাঁতুৰিলো মস্তি কৰিলো আৰু দেখালো। আপোনালোকো আহিব ইমান ধুনীয়া প্ৰকৃতি পৰিৱেশ আছে ন ইয়াত। আৰু আজি ভিডিঅ'টো ইয়াতে সামৰণি আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছো, আগাম ভিডিঅ'বোৰ লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে কমেণ্ট কৰিব, ছাবস্ক্রাইব কৰিব নাপাহৰিব, বাই বাই।